ক'ৰবাত বেলেগহে লাগিছে। Guys, আজি স্কুটি চলাইছো। ও বহুত দিন মই স্কুটি চলাইছো, ভাল লাগিছে। ভালে অৰ্ণাচল হ'ল। এতিয়া অলপ ফুৰিবলৈ গৈ আছো। তো গাইস, এতিয়া আমি অলপ ফুলাই আহিছো। খাই কৰি আহো। ফুলাই আহিছো, আমি ৰাতিপুৱা পালোহি। তো আমি ৰাতিপুৱা কেইটাত পালোহি? আঠটামানত পালোহি। মানে ৰাতি উঠিছিলো, কালি ৰাতি উঠোঁতে 2টামান বাজিলে। তো এতিয়া আহি মানে ৰাতিপুৱা আহি ভাত চাত খাই এতিয়া অলপ ঠাণ্ডা হৈছে বতৰটো। তাত ইয়াত যিমান গৰম আমাৰ যোৰহাটত অলপ কমে নেকি, হয়নে? কি মাথা খেলিলে, বেছি গৰম ইয়াত, গৰমটো অলপ বেছি। মানে ইয়াত ছানৰাইজ প্ৰথম হয় ন, তো দিবাং ভেলিটো ইয়াতে আছে। তো এতিয়া অকণমান ফুৰিবলৈ ওলাই আহিছোঁ ইভিনিং। বেক চাইডে দেখাইছোঁ মই কিমান জংঘল আছে ইয়াত, কিমান গ্ৰীনেৰী। তো এইবোৰ চব কিমান জংঘল। আৰু এইফালে কেবিখন এইফালে আছে ন, অঁ জে এন বিখনো এইফালে আছে। তো এতিয়া আমি ক'ত গৈ আছোঁ? 4 নম্বৰ গাঁও বুলি এখন আছে জেগা এটা, তালৈ গৈ আছোঁ। তো গাইছ, এয়া চাওক কি জংঘল। জংঘল মানে এইটো গ্ৰীনেৰী আৰু নেচাৰেল, পুৰা নেচাৰত সোমাই আছোঁ আৰু। পিয়ৰ অক্সিজেন কেইটা অলপমান লৈ লওঁ ইয়াতে, 2দিনমান আছোঁ যেতিয়া। তো কাইলৈ যাম, কাইলৈ অলপ ফুৰিবলৈ ওলাই যাম। আজি মানে অলপ ৰেষ্ট লৈছোঁ, এতিয়া শোৱাটো নহ'লে একেবাৰে ৰাতি শুম আৰু। এতিয়া অকণমান ওলাই আহিছোঁ কাম এটাত। ৰাস্তাটো অকণমান বেয়া আৰু, ঐ গৰু ঐ, মোৰ এনেকৈ এটা হাত এৰি চলোৱা এক্সপিৰিয়েঞ্চ নাই। এয়া আমি গৈ আছোঁ 4 নম্বৰ গাঁৱৰ ৰাস্তাটো সোমালোঁ, এতিয়া গৈ আছোঁ মানুহ এজন লগ কৰিবলৈ, তাৰপিছত আকৌ আহি যাম। গাইছ, এতিয়া আমি ঘূৰি আছোঁ, লেডি ড্ৰাইভাৰ ৰাইডাৰ চৰি। ছানছেট হ'ব আৰু, ইমান ফালিছ কেলে? লাঞ্চ খালোঁ হোটেলৰ মোমো। এইটো মন, এফালে লেডি ৰাইডাৰ, এফালে ধুনীয়া ছানছেট। এতিয়া যাওঁ ঘৰলৈ। টুডে ইজ সেফ, কেইছা লাগ ৰহা হে? টুডে ইজ সেফ পক ৰহা হে। ये है आलू गुटी पिटिका।